Hello friends, welcome back to my channel Ariful. Mutual fund বিষয়ে মই অলৰেডি বহুত ভিডিও বনাই থৈছো মিউচুৱেল ফাণ্ডত যদি আপোনালোকে ইনভেষ্টমেন্ট কৰে এসআইপি খুলি দিয়ে আপোনালোকে যদি সিস্টেমেটিক ইনভেষ্টমেন্ট প্ল্যান বিলাক আপোনালোকে মিউচুৱেল ফাণ্ডত কৰাৰ ভাল মিউচুৱেল ফাণ্ডৰ বিষয়ে অলৰেডি মই বনাই থৈছো ভিডিও আপোনালোকে যদি বিচাৰে তেতিয়াহলে মোৰ ভিডিও বিলাক আপোনালোকে চাব পাৰে মই আই বাটনত দি দিম বা মোৰ লিংকটো থাকিব ডেসক্ৰিপচনত থাকিব মই ডেসক্ৰিপচনত লিংকটো দি দিম আপোনালোকে চাব পাৰিব মিউচুৱেল ফাণ্ড কি হয় আৰু মিউচুৱেল ফাণ্ডত আমি কেনেকৈ আৰ্নিং কৰিব পাৰো আপোনালোকে মই ইয়াতে কৈছো যে যদি আপোনালোকে মিউচুৱেল ফাণ্ডত এসআইপি কৰে আৰু ফৰ দা লং টাৰ্ম 10 ইয়াৰ্স 15 ইয়াৰ্স তেতিয়া তাৰ পৰা আপোনালোকে এটা হিউজ ইনকাম কৰিব পাৰিব মিউচুৱেল ফাণ্ডত আপোনালোকে প্ৰত্যেক বছৰে এটা এমাউন্ট ভাল এমাউন্ট এটা আপোনালোকে সেভ কৰিব পাৰে এই এমাউন্টটো কেনেকৈ সেভ কৰিব তাৰ বিষয়ে মই আপোনালোকক এই ভিডিও ডিটেইলছখিনি জনাম আপোনালোকে যদি বিচাৰে যে মিউচুৱেল ফাণ্ডত কেনেকৈ বছৰি আপোনালোকে টকা বচাব পাৰে তেতিয়াহলে এই ভিডিওটো সম্পূৰ্ণ চাওক বলা আমি ভিডিওটো ষ্টাৰ্ট কৰো Friends, mutual fund কি হয় মিউচুৱেল ফাণ্ডত কেনেকৈ আমি ইনভেস্ট কৰিব পাৰো আৰু বেস্ট মিউচুৱেল ফাণ্ড বিলাক কি আছে এই বিষয়ে মই অলৰেডি ভিডিও বনাই থৈছো তো আপোনালোকে যদি ভিডিও বিলাক চোৱা নাই তেতিয়াহলে চাই ল'ব ভিডিও বিলাক মোৰ চেনেলটো যদি আপোনালোকে ফলো কৰিছে তেতিয়াহলে নিশ্চয় চাইছে আৰু যদি আপোনালোকে চোৱা নাই বা মিছ কৰিছে তেতিয়াহলে আই বাটনত ক্লিক কৰি পেলাই আপোনালোকে চাব পাৰে মিউচুৱেল ফাণ্ড কি হয় আৰু মিউচুৱেল ফাণ্ডত আপুনি ভাল মিউচুৱেল ফাণ্ডৰ কি আছে আৰু যদি আপোনালোকে বিচাৰে যে মিউচুৱেল ফাণ্ডৰ থ্ৰুদি আমি ইনকাম কৰিব বিচাৰো তেতিয়াহলে ভাল মিউচুৱেল ফাণ্ডৰ নামবিলাক মই অলৰেডি দি থৈ দিছো আপোনালোকে এই মিউচুৱেল ফাণ্ডত গৈ পেলাই আপোনালোকে নিজৰ টকাখিনি আপোনালোকে ইনভেষ্টমেন্ট কৰিব পাৰে এতিয়া কথাটো হ'ল যে মিউচুৱেল ফাণ্ডত আপুনি যেতিয়া ইনভেষ্টমেন্ট কৰিব তাতে দুটা প্ল্যান থাকে এটা হৈছে ৰেগুলাৰ প্ল্যান আৰু এটা হৈছে ডাইৰেক্ট প্ল্যান এতিয়া ম্যাক্সিমাম মিউচুৱেল ফাণ্ডত কি হয় যেহেতু আমাৰ ল্যাক অফ নলেজ থাকে মিউচুৱেল ফাণ্ডৰ বিষয়ে আমাক যোনে যি সাজেশন কৰে আমি সেই হিচাপে আমি এপ্লাই কৰো আমি ইনভেষ্টমেন্ট কৰো এতিয়া ম্যাক্সিমাম আমাৰ কি হয় ৰেগুলাৰ প্ল্যানত আমাক ইনভেষ্টমেন্ট কৰাই দিয়া হয় আৰু ৰেগুলাৰ প্ল্যানত যেতিয়া ইনভেষ্টমেন্ট কৰাই দিয়া হয় তেতিয়া তাতে আমাৰ এএমসি যি থাকে মিউচুৱেল ফাণ্ডৰ যদি এএমসি কোম্পানী থাকে মিন্স এসেট মেনেজমেন্ট কোম্পানী আৰু ইনভেষ্টৰৰ মাজত এটা মানে ডিস্ট্ৰিবিউটৰ থাকে সেই ডিস্ট্ৰিবিউটৰজনক এটা কমিশন দিয়া হয় আৰু সেইটো কমিশনৰ নামত আমাৰ এটা ভাল টকা যায় কমিশনটো 0.5 ৰ পৰা 1% থাকে এই কমিশনৰ নামত আমাৰ এটা প্ৰতি বছৰে ভাল টকা এটা আমাৰ সেই ডিস্ট্ৰিবিউটৰে লৈ যায় থাকে এতিয়া আপুনি যদি সেই ডিস্ট্ৰিবিউটৰটো স্কিপ কৰিব পাৰে আৰু ডাইৰেক্টলি যদি আপুনি ইনভেষ্টমেন্টটো এএমসি কোম্পানীক কৰে তেতিয়াহলে আপোনাক সেই 0.5 ৰ পৰা 1% টো আপোনালোকৰ সেভ হ'ব আপোনালোকৰ মান্থলি এটা মান্থলি কাউন্ট হয় এটা মান্থলি আপোনালোকৰ সেভ হ'ব ফৰ এক্সাম্পল মই দিছো যদি 0.5% কেও আপোনালোকক কাটি আছে মাজৰ ডিস্ট্ৰিবিউটৰজনে আপোনাৰ টকাখিনি 0.5% কেও যদি লৈ আছে আপুনি যদি 10000 টকাকে আপোনালোকে ইনভেষ্টমেন্ট কৰে 30 বছৰৰ কাৰণে যদি ইনভেষ্টমেন্ট কৰে আৰু প্ৰত্যেক বছৰে যদি আপোনাৰ 12% কে আপোনাৰ যদি মই এটা এক্সাম্পল দিছো দেই এইটো এটা এক্সাম্পল হয় 12% কেও যদি আপোনালোকক ৰিটাৰ্ণ দি আছে মিউচুৱেল ফাণ্ডটোৱে তেতিয়াহলে আপোনাৰ মানে যদি আপোনাৰ মেচুৰিটি পিৰিয়ড আফটাৰ মেচুৰিটি পিৰিয়ড আপুনি দেখিব যে আপুনি 30 লাখ টকা এটা বেছি ইনকাম কৰিছে এজ কম্পেয়াৰ্ড টু আপোনাৰ ৰেগুলাৰ প্ল্যানতকে যদি আপোনালোকে ডাইৰেক্টলি চুইচ কৰে যদি ডাইৰেক্ট প্ল্যানটো যদি আপোনালোকে চুজ কৰে ৰেগুলাৰ প্ল্যানটো স্কিপ কৰি পেলাই তো এই চাওক আপোনালোকে 30 লাখ লৈকে আপোনালোকে এটা এক্সট্ৰা আৰ্নিং কৰিব পাৰিব যদি আপোনালোকে ডাইৰেক্ট প্ল্যানটো চুজ কৰে আৰু আপোনালোকে যদি যেটো ৰেগুলাৰ প্ল্যানটো আছে সেই ৰেগুলাৰ প্ল্যানটো যদি আপোনালোকে স্কিপ কৰে ঠিক আছে তো এই ইনফৰমেশনখিনি আপোনালোকৰ কেনেকুৱা লাগিল এই ইনফৰমেশনখিনি মই আপোনালোকক ইটো কাৰণে দিলো কাৰণ আপোনালোকে বহুত কষ্ট পইচা আপোনালোকে ইনভেষ্টমেন্ট কৰে আৰু সেই ইনভেষ্টমেন্টটো আপোনালোকৰ যাতে আপোনালোকে তাৰ পৰা বেছিকৈ টকা আৰ্নিং কৰিব পাৰে হেতুৰ ওপৰতে মই গুৰুত্ব দিওঁ কাৰণ আপোনালোকৰ এই মাজৰ বেৰিয়াৰ থকা সেই ডিস্ট্ৰিবিউটৰ বিলাকক আমি টকা দিয়াৰ কোনো মতলব নাই কাৰণ আমাৰ কষ্টৰ পইচা আমি যদি বেছি টকা দুটা পাওঁ তেতিয়া আমাৰে লাভ ঠিক আছে তো মই এই ইনফৰমেশন আপোনালোকক সেইকাৰণে দিবলৈ চেষ্টা কৰিলো যদি আপোনালোকৰ এই ইনফৰমেশনখিনি ভাল লাগিছে তেতিয়াহলে মোৰ চেনেলটো আৰিফুল ইছলাম যিটো চেনেলটো আছে ইউটিউবৰ সেই চেনেলটো সাবস্ক্ৰাইব আৰু আপোনালোকে লাইক কৰক আৰু সকলোৰে মাজত কথাখিনি শ্বেয়াৰ কৰক আৰু যদি মোৰ এই ভিডিওটো আপোনালোকে ফেসবুকত চাই আছে তেতিয়াহলে মোৰ ফেসবুক পেজ আৰিফুল ইছলাম অফিচিয়েলটো আপোনালোকে ফলো কৰিব কাৰণ আপোনালোকে সাবস্ক্ৰাইব আৰু ফলো কৰি থলেহে মই যেতিয়া এনেকৈ ধুনীয়া ইনফৰমেটিভ ভিডিওবিলাক আনি থাকিম সেই ইনফৰমেটিভ ভিডিওবিলাকৰ আপডেটবিলাক আপোনালোকে পাই থাকে তো আজিৰ কাৰণে ইমানেই আশা কৰোঁ সকলোৱে ভালে থাকক জয় আই অসম